কবিতাৰ শিৰোনাম বিশ্বমোহিনী মাজুলী। মাতৃভূমি মোৰ মাজুলী সবাতোকৈ শুৱনি। লুইতৰ বুকুত প্ৰবল জলস্ৰোতত উপঙি থকা ফেৰীবোৰ, সূৰুজৰ কিৰণত উজলি উঠা বালিচন্দ্ৰা আৰু মলয়াৰ পৰশত নৃত্যৰত নটৰাজৰূপী কোমল কহুৱাবোৰ পাৰঘাটৰ অনুপম সৌন্দৰ্য। দৰিয়াঘাটৰ সিটো পাৰৰ ঐনিতমৰ সুৰত যেন ডেকাচাং জীপাল হৈ উঠে। প্ৰতিটো ঋতুৰ মোহময়ী ক্ষণত প্ৰকৃতি জীয়ৰী মাজুলীয়াই বিনন্দীয়া হৈ পৰে। সৃষ্টিৰ ঊৰ্ধত মহাপুৰুষজনৰ আশীৰ্বাদ স্বৰূপ নামঘৰ সত্ৰত হৰিনামৰ ধ্বনি। ভাওনা, পালনাম, মুখাশিল্পকে মুখ্য কৰি গুৰুজনাৰ অমৰ সৃষ্টি। শৰতৰ পূৰ্ণিমা ৰজনী, স্নিগ্ধ জোনাক ৰাত্ৰি, কানাইৰ মুৰলীৰ সুৰত ৰাধাও হয় বাউলী। ৰাস কেলি কৰি যমুনাৰ তীৰত বহি দৈৱকী নন্দনৰ মুখে অপূৰ্ব হাঁহি। এনে নান্দনিক ৰূপৰ সাক্ষী দ্বিতীয় বৃন্দাবন ৰূপী মৰমৰ মাজুলী। নানা জাতি উপজাতিৰ সম্প্ৰীতিৰ এনাজৰীৰে বান্ধ খাই আছে মাজুলীবাসী। সেউজী মনৰ সন্তানৰ বুকুত শিপাই আছে আতিথ্য আপ্যায়নৰ নিখুঁত পুলি। ফাগুনত যৌৱনা হোৱা প্ৰকৃতি জীয়ৰী প্ৰবল গৰাখহনীয়াত অংগক্ষত হয়। বাৰিষা বানপানীৰ কবলত শূন্য হয় আইৰ বুকু, নিগৰি পৰে বিষাদৰ অশ্ৰু। তথাপিও ভাগৰি পৰা নাই, পুনৰ নৰূপত সাজি উঠে ধৰিত্ৰী সুন্দৰী। এয়াই মোৰ হেঁপাহৰ বিশ্বমোহিনী মাজুলী।